Hello friends, apnalok swagatam janaisu Nitul Goi namar YouTube channel to loi. Moi agor video r apnalok koisilu je USB par Bluetooth keneko enable koi pare apnalok car music system jontu old model r ase jontu only aux ar USB par sale hetu keneko Bluetooth enable koi pare. Eitu karone apnar proyojon hobo eitu. Agor video t moi dekhaisilu 3.5mm headphone jack or par keneko Bluetooth enable koi pare aru tar pros and cons r bikhoye moi kolu. Aru eitur bikhoye aji kom yat ki pros ase yat ki cons ase gute khini kotha ami bhal dhorone chao hok etu sale apni bujhi pabo je ki keneko connect kore. এইটো হল ফ্রেন্ডস এটো জন্তু আপনি আপনার ওল্ড মডেল জন্তু মিউজিক সিস্টেম আছে কারর বা আপনার আগর হোম থিয়েটার আছে আপনার মিউজিক সিস্টেম আছে ঘরত বজোয়া হোম থিয়েটার এইবুর আপনাকে ব্লুটুথ আনিবল কেনে কই পারি এটো দ্বারা হেতু কই পারি ব্লুটুথ আনিবল কই পারি আপনার গাড়ির জন্তু ই মিউজিক সিস্টেম আছে হেতু আপনি ব্লুটুথ কই পারিবো আর ঘরত জন্তু হোম থিয়েটার আছে বা ডাঙর বক্স আছে ডিজে বক্স আছে এইবুর যদি ব্লুটুথ আনিবল নহয় ইয়ার পর আপনি Bluetooth enable koilo paibo apnalok features omor kotha likha ase etur naam hol BT USB audio receiver apnar etu B yat features ase specification ase Bluetooth version 2 effective range 10 meter lage etu kaam koibo dimension dia ase aru gram kiman gram ozon to kiman kiman tension nai ozon olo beshi holo kono problem nai MRP sage MRP ase 625 jontu apni অনলাইন অফলাইন যতে গলো 500 টাকা 550 টাকার ভিতরতে এটো পাই যাব ইমান বড় বেশি দাম নয় একদম কম টাকার ভিতরতে আপনার বহুত ডাঙর কাম কই দিয়ে ব্লুটুথ আনিবল মিউজিক সিস্টেম নহয় ওয়্যার লাগে ওয়্যার হুনকালে বেয়া হয়ে যায় এনেকা বহুত জঞ্জট থাকে ওয়্যার জঞ্জটৰ পৰা আপনা অটৰাব পাৰিব এটোৱে বিটি ইউএসবি অডিও ৰিসিভাৰ যোনটো আইবলে উলিয়াইছে বহুতে ভাল আইবলৰ প্ৰডাক্টবোৰ আৰু সার্ভিস সেন্টাৰৰ সার্ভিসৰ কাৰণে ইয়াৰ যতেতে সার্ভিস সেন্টাৰ আছে তাতো গৈ আপুনি এক বছৰৰ ওয়ারেন্টি পাব আপুনি যিব মই আগতে যোনটো দেখাইছিলোঁ এটো ওয়ারেন্টি নাই অনলাইনৰ পৰা আনিছিলোঁ কিন্তু এটো এক বছৰৰ ওয়ারেন্টি আপোনাৰ কোনো প্ৰবলেম নহব এনেটো প্ৰবলেম নাই কিন্তু আপুনি প্ৰবলেম পালো আপোনাৰ সার্ভিস সেন্টাৰ আছে সার্ভিস সেন্টাৰ হেল্প কৰিব পেকেটটো আপোনাৰ হৰ নৰমেল পেকেটত আহে একো নাই মেনুৱেল গাইড বাইড একো নাই এৰ লগত একদম সিম্পল বস্তু যোনটো আপোনাৰ এখন হাফৰখন খুলিলে এটি ইউএসবি পইণ্ট পাব আপোনাৰ কাৰৰ থকা ইউএসবি যোনটো আছে আপুনি যত পেন ড্ৰাইভ লগায় সেই পৰ্টটোতে আপুনি এইটো যদি সোমাই দিয়ে ইয়াত সৰুকৈ লাইট এটা জ্বলে লাইটটো জ্বলাৰ লগে লগে আপোনাৰ ব্লুটুথটো আনেবল হৈ যায় আনেবল হ'লে কি হ'ব আপোনাৰ মোবাইলত যেতিয়া আপুনি চাৰ্জ কৰিব ইয়াৰ অডিঅ' বিটি অডিঅ' মিউজিক ৰিচিভাৰ বুলি ওলাব তাত সেইটোত যেতিয়া ক্লিক কৰি দিব কানেক্ট হৈ যাব কানেক্ট হোৱাৰ লগে লগে আপুনি গান প্লে কৰক গান বাজিব ইউএসবি মোডত দি থৈ দিব আপোনাৰ ধুনীয়াকৈ গান বাজিব আৰু ইয়াৰ ইয়াত মই কি কাৰণে সুবিধা কৈছোঁ যে এইটোৰ আপোনাৰ বেটেৰী দ্বাৰা চালিত নহয় এইটো আপুনি ইউএসবি লগাই দিয়াৰ লগে লগে ই পাৱাৰ পাব আৰু ইয়াৰ পৰা ব্লুটুথ হেৰি থাকিব কিন্তু আগৰ ভিডিঅ'ত মই দেখাইছিলোঁ এইটো যোনটো আপোনাৰ ইউএসবি দ্বাৰা বেটেৰী দ্বাৰা চালিত হয় এইটো যদিও ইউএসবি 3.5 হেডফোন জেকৰ তাত লাগে 3.5 যোনটো পৰ্ট জেক থাকে পৰ্ট থাকে তাত এইটো লাগি থাকে যদিও ইয়াৰ বেটেৰী দ্বাৰাহে চলিত হয় অট'মেটিক ই চাৰ্জ নহয় এইপিনে বেক চাইডে দেখিছে ইয়াত চাৰ্জ দিবলৈ ইয়াত পৰ্টত আপুনি কেবল লগাই চাৰ্জ লগাবই লাগিব চাৰ্জ লগাই লোৱাৰ পিছতে কাম কৰে 4 ঘণ্টা 3 ঘণ্টা কাম কৰে কিন্তু আপোনাৰ এইটো চাওক এইটো আপুনি চাৰ্জ লগাব কোনো দৰকাৰ নাই এইটো আপুনি ইউএসবি প্লাগ ইন কৰক আৰু ইয়াৰ পৰা ব্লুটুথ লগাওক আৰু ইয়াৰ পৰা আপুনি গান বজাব পাৰিব ইয়াত খেৰ খেৰ খাৰ খাৰ কোনো চাউণ্ড টাউণ্ড একো নোলায় আপুনি জাষ্ট প্লাগ ইন কৰি থওক আপুনি গান বজাই থওক গান যদি নবজায় তেতিয়াও লাগি থাকিব দিয়ক কোনো আপোনাৰ প্ৰব্লেম নাই কোনো আপোনাৰ বেটেৰী শেষ হৈ যাব কোনো তেনেকুৱা ভয় নাই অকল লাগি থাকিব আপোনাৰ ইউএসবিটো যেনেকৈ আগতে লাগি আছিলে তেনেকৈ আপুনি পেন ড্ৰাইভটো আগতে যেনেকৈ লাগি আছিলে এইটো তেনেকৈ আপুনি লগাই থাকিব পাৰে এইটো তেনেকুৱা নহয় এইটোতে যদি আপুনি এনেই লগাই থৈ দিয়ে বেটেৰীটো শেষ হৈ যায় সেইকাৰণে ইয়াত অফ অন ছুইচ আছে অফ কৰি ৰাখিব পাৰিব ইয়াত কিন্তু তেনেকুৱা অফ অন ছুইচ নাই ভলিউম আপ ডাউন একোৱেই নাই কাৰণ কেলৈ এইটো লগাব আপোনালোকে পেন ড্ৰাইভ যেনেকৈ কাম কৰে এইটো অকল লগাই থ'ব লাগে চাউণ্ড বহুৱা কমা কৰিবলৈ ডাইৰেক্ট কমাব লাগিব বা মোবাইলত কমাব লাগিব এইটোৱে হৈ গ'ল ইয়াৰ ডিফাৰেঞ্চ আপোনালোকে মই ভাবোঁ যে এইটো ল'ব কাৰণ কেলৈ এইটো একো ঝঞ্ঝট নাই এইটো জাষ্ট পেন ড্ৰাইভটো লগাব পেন ড্ৰাইভৰ নিচিনাটো লগাই থওক আৰু ব্লুটুথ আনেবল হৈ থাকিব আপোনাৰ হোম থিয়েটাৰ ঘৰত থকা হোম থিয়েটাৰ ডি জে যিহঁতে লগায় বা আপোনাৰ গাড়ীৰ যোনটো অল্ড মডেল আপোনাৰ ব্লুটুথ আনেবল নথকা সেইটো ব্লুটুথ আনেবল কৰি দিব খুবেই ধুনীয়া ফিচাৰ্ছ কৰি পেলাই ব্লুটুথ থাকিলে আপোনাৰ দূৰৰ পৰাই গান বজাই থাকিব পাৰিব আৰু গাড়ীখনৰ ভিতৰতো কোনো ৰেঞ্জৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নহ'ব 10 মিটাৰ বুলি তেওঁলোকে লিখিছে যদিও গাড়ীখনৰ ভিতৰত কোনো প্ৰব্লেম আপুনি নাপাব আপোনালোকে এই দুটা দেখিলে আপোনালোকে কেতিয়াবা দৰকাৰ হ'লে এইটো কিনিব যদি আপোনাৰ বৰ বিশেষ কামত এইটো দৰকাৰ এইটো ল'ব পাৰে কোনো ইমান এটা কানেক্টিভিটিৰ ক্ষেত্ৰত এইটো বহুত ভাল আৰু খালি এইটো বেটেৰীৰ দ্বাৰা চালিত হয় আৰু কেতিয়াবা অলপ চম চাউণ্ড দিয়ে কিন্তু এইটো তেনেকুৱা একো চাউণ্ড নাই কাৰণ কিন্তু ধুনীয়াকৈ প্লাগত লাগি থাকে ইউজি পইণ্টত ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ গেজেট আপুনি চাই থাকিব হ'লে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনাৰ একাউণ্টলৈ ন'টিফিকেশ্যন যায় ভিডিঅ'বোৰ যদি ভাল পায় যদি উপযোগী বুলি ভাবে আৰু আপোনাৰ লগৰ আন দুজন মানুহ যদি তেওঁলোকৰ কাৰণে উপযোগী হ'ব বুলি ভাবে তেনেহ'লে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আজিলৈ এৰিছোঁ নেক্সট পুনৰ ভাল ভিডিঅ' লগ পোৱাৰ আশাৰে থেংক ইউ বাই বাই জয় অসম